আজি এটা খুব সুন্দৰ ৰেচিপিৰ বিষয়ে কম খেয়া হৈছে শামুক আৰু মাহৰ দাইল মোৰ হাতত সৰু সৰু শামুক দেখিছে এয়া শামুকেৰে মাহৰ দাইল ৰন্ধা হ'ব বহুতে হয়তো ৰান্ধিবলৈ নাজানে আৰু ভাবিছেও চাগে যে শামুক খাই কেনেকুৱা লাগিব বা এইটো চুবাই খাই কামুৰি খাই নেকি এইটো খোৱাও এটা টেকনিক আছে এইটো আপুনি চুপি দিব লাগিব মাহৰ দাইলৰ লগত ৰন্ধাৰ পাছত কিন্তু কিদৰে কি ধৰণে মাহৰ দাইলৰ লগত শামুক ৰন্ধা হয় আজি আমি দেখুৱাই যাম আপোনালোকক আপুনি এইটো কি ৰান্ধিছে এইটো মাহৰ দাইলৰ ভাজি এইটো কেনেকৈ ৰান্ধিছে আৰম্ভণিৰ পৰা কওকচোন অকণমান মানে ইয়াত পানী দিলোঁ মাহৰ দাইল দিয়া খাৰ দিলোঁ চবদা খাৰ হয় তিনিমিনিটতে দিলোঁ আৰু তাৰপাছত আৰু মছলা কিবা দিব নেকি মছলা মানে পাঁচফোৰণ আছে শুকান জলকীয়া এনেকে পিয়াজ পাত এনেকে এইটো সামগ্ৰীৰে মাহৰ দাইলটো হৈ যাব হালধি দিব লাগিব হালধি দিব নালাগে এয়া মাহৰ দাইল ইতিমধ্যে সিজিছে মাহৰ দাইল কিন্তু এই মুহূৰ্তত নমাই থোৱা হ'ব এতিয়া ইয়াৰ পাছত যিটো ৰন্ধন প্ৰণালী সেয়া হৈছে যিটো শামুক আছিলে মই ইতিমধ্যে কৈছোঁ সেয়া শামুকটো কিছু সময়ৰ বাবে ইয়াতে ভাজা হ'ব তাৰ পাছতহে ইয়াৰে পৰৱৰ্তী পৰ্যায়লৈ নিয়া হ'ব কি ধৰণে ৰন্ধা হয় মই সম্পূৰ্ণভাৱে দেখুৱাই যাম এই ভিডিঅ'টোত এইটো কিমান সময় ভাজিব লাগিব 15 মিনিট ভাজিলে হ'ল বইল কৰা আছে এইটো তাৰপিছত আৰু মাহৰ দালটো ভাজি দিম তাৰপিছত অলপ সিজাই দিম তাৰপিছত হৈ যাব তাৰপিছত হৈ যাব এইটো শামুকটো বইল কৰি লৈছে আগত বইল কৰিছে মাহৰ দাইলকণৰ ওপৰত শামুক দি দিয়া হৈছে আৰু এতিয়া কিছু সময় ৰন্ধাৰ পাছত এইটো খোৱাৰ বাবে সম্পূৰ্ণ হৈ উঠিব